তেইছ হাজাৰ ষ্টেট পুল আৰু ঠিকাভিত্তিক শিক্ষকক নিযুক্তি পত্ৰ বিতৰণ খানাপাৰাত এক অনুষ্ঠানত বিতৰণ কৰিলে নিযুক্তি পত্ৰ আৰু এই নিযুক্তিকে ধৰি তিনি বছৰত এক লাখ চৌবিশ হাজাৰ তিনিশ পঞ্চল্লিছটা নিযুক্তি হয় অহা বছৰত পুনৰ পঞ্চাছ হাজাৰ নিযুক্তি দিয়াৰ লক্ষ্য ৰাজ্য চৰকাৰৰ আজি নিযুক্তি পত্ৰ বিতৰণ কৰা হয় ডেৰ লাখ নিযুক্তি লয় আৰু এক খোজ ধন্যবাদ এইবাৰ নিযুক্তি পত্ৰ গ্ৰহণ কৰিব ধেমাজি পত্ৰ প্ৰদান কৰা হ'ব আজি আপোনালোকক দেখি মোৰ মনটো দুই হাজাৰ বাৰ দুই হাজাৰ সোতৰ চনলৈ উৰি গৈছে কাৰণ সেই সময়ছোৱাত আমি সকলোৱে এই খানাপাৰা ফিল্ডতে আমি নিযুক্তি পত্ৰ লৈছিলোঁ আৰু আজি আমি জীৱনত যেনেকৈ বিয়া বৰুৱা হোৱাৰ পিছত গিৰিয়েক ঘৈণীয়েকে মিলি স্বামীস্ত্ৰীয়ে মিলি পঁচিছ বছৰীয়া উৎসৱ পাতে পঞ্চাছ বছৰীয়া উৎসৱ পাতে তেনেকৈ আমি দ্বিতীয়বাৰ ইয়াতে আকৌ আমাৰ নিযুক্তি পৰ্বত অংশগ্ৰহণ কৰিবলৈ আমি ইয়াত উপস্থিত হৈছোঁ ঠিকা ভিত্তিত শিক্ষক কৰবাত নহয় ক'ৰবাত নামটো নিজৰে ভাল নালাগে আজিৰ পৰা আপোনালোকৰ নামৰ সন্মুখত থকা ঠিকা ভিত্তিক শব্দটো উঠি যাব আজিৰ পৰা আপোনালোক অকল শিক্ষক হ'ব অহাকালি যেতিয়া আমি স্কুলত যোগদান কৰিম আমি নিজক শিক্ষক হিচাপে যোগদান কৰি মনটো আপোনালোকৰ বহুত পাতল পাতল লাগিব অহাকালি আপোনালোকে নিজৰ অভিজ্ঞতা মোক নিজে ক'ব আপোনালোকে নিজে অনুভৱ কৰিব যে জীৱনত এটা ডাঙৰ পৰিৱৰ্তন আহিল যিসকলৰ পঁচিছ বছৰ আৰু দহ বছৰ চাকৰি এতিয়াও থাকিব আপোনালোকে জানে যে ভাৰত চৰকাৰে ইউনিফাইড পেঞ্চন স্কীম এই পেঞ্চন স্কীম আমাৰ বাবে লৈ আহিছে এতিয়াৰ পৰা আমি অহাকালিৰ পৰা যদিও ইউ পি এছ অসম চৰকাৰে এতিয়াও গ্ৰহণ কৰা নাই কিন্তু অহাকালিৰ পৰা আপোনালোক এন পি এছত আৰু এন পি এছত যোগদান কৰাসকলে অট'মেটিকেলি এক এপ্ৰিলৰ পৰা আপোনালোকে ইউ পি এছলৈকে আপোনালোকে যাবলৈ সক্ষম হ'ব ইয়াৰ ফলত অৱসৰকালীন জীৱনত যিটো সৰ্বশিক্ষা অভিযানত থকালৈকে যিটো অৱসৰকালীন জীৱনৰ এটা নিশ্চয়তা আমাৰ নাছিলে এতিয়া আমি বহু পৰিমাণে অৱসৰকালীন জীৱনত এটা নিশ্চয়তা পাবলৈ সক্ষম হ'ম এতিয়াৰ পৰা আপোনালোকে আপোন ঘৰ যোজনাৰ অধীনত আপোনালোকে ঘৰ বনাবৰ বাবে ষ্টেট বেংক অৱ ইণ্ডিয়াৰ পৰা বিনা মৰ্গেজত আপোনালোকে লোন ল'বলৈ সক্ষম হ'ব মই ষ্টেট বেংক অৱ ইণ্ডিয়াকো কৈ দিম যে সৰ্বশিক্ষা অভিযানৰ পৰা নতুনকৈ নিয়মীয়া হোৱা শিক্ষক শিক্ষয়িত্ৰীসকলক যাতে আপোন ঘৰ যোজনাত আমি যিকোনো ধৰণৰ সুবিধা আমি প্ৰথমে দিওঁ অগ্ৰাধিকাৰ ভিত্তিত দিওঁ তাৰ বাবেও মই ষ্টেট বেংক অৱ ইণ্ডিয়াক নিজে অনুৰোধ কৰিম তিনি পাৰ্চেণ্ট ইনক্ৰিমেণ্টৰ কাৰণে এতিয়াৰ পৰা আপোনালোকে শিক্ষামন্ত্ৰীক মেছেজ দিব নালাগে মোকো মেছেজ দিব নালাগে নিজে নিজে বছৰত যেতিয়াই বছৰ হ'ব তিনি পাৰ্চেণ্ট ইনক্ৰিমেণ্ট আপোনালোকৰ লগত নিজে নিজে যোগদান হৈ যাব দিয়ে কাৰণে আপোনালোকে মেছেজ দিব নালাগে আন দহজন চৰকাৰী কৰ্মচাৰীয়ে যেনেকৈ দিয়ে পাব তেনেকৈ আপোনালোকে দিয়ে পাব তাৰ বাবে আপোনালোকে কোনো চিন্তা কৰিব নালাগে আজি আমাৰ এই নিযুক্তিৰ প্ৰক্ৰিয়া উপস্থিত শিক্ষকসকলক যদি আমি বাদ দিওঁ তথাপিতো আমি এক লাখ তিনিশ ঊনানব্বৈটা সংখ্যাত আমি অৱতীৰ্ণ হ'লোঁ অৰ্থাৎ আমাৰ ৰাজ্য চৰকাৰে গৌৰৱেৰে সৈতে আজিৰ দিনটোত আমি এক লাখ নিযুক্তিৰ যিটো আমাৰ লক্ষ্য আছিল তাক আমি পাৰ কৰিলোঁ আৰু যদি আজি স্থায়ীভাৱে নিযুক্তি পোৱা তেইছ হাজাৰ নশ পঁচপন্নজন শিক্ষকক আমি যদি হিচাপত লওঁ তেতিয়াহ'লে দুই হাজাৰ একৈছ চনৰ পৰা ৰাজ্য চৰকাৰৰ আমাৰ কৰ্মচাৰীৰ সংখ্যাত এক লাখ চৌব্বিছ হাজাৰ তিনিশ পঞ্চল্লিছজন চৰকাৰী কৰ্মচাৰী লিপিবদ্ধ হ'ল যোৱা স্বাধীনতাৰ পিছত আঠসত্তৰ বছৰ পাৰ হৈ গ'ল কোনো চৰকাৰে আজিলৈকে কেতিয়াও একেলগে এক লাখ নিযুক্তি দিবলৈ সক্ষম হোৱা নাছিল আজি আমাৰ চৰকাৰখনে সেই সোণখেৰীয়া যাত্ৰাও অতিক্ৰম কৰিবলৈ সক্ষম হ'ল আচাৰ প্ৰতিবাদত কপিল কলিয়াবৰ জনজাতিকৰণকে ধৰি ভিন্ন দাবীৰ সমৰ্থনত প্ৰতিবাদ সাব্যস্ত কৰে সংগঠনটোৱে কলিয়াবৰৰ মহকুমা ধিপতিৰ কাৰ্যালয় প্ৰাংগণত আচাৰ ধৰ্ণা কাৰ্যসূচী শীঘ্ৰেই দাবী পূৰণ নহ'ল দুহেজাৰ ছাব্বিছ চনৰ নিৰ্বাচনত ভোট বৰ্জনৰো হুংকাৰ দিলে সংগঠনটোৱে মহকুমা ধিপতিৰ জৰিয়তে মুখ্যমন্ত্ৰীলৈ এখন স্মাৰক পত্ৰ প্ৰেৰণ কৰিছে আচাৰ পদৌ অসম আদিবাসী ছাত্ৰ সন্থাৰ প্ৰতিবাদৰ এতিয়া উত্তাল হৈ পৰিছে কলিয়াবৰ মহকুমাজীৰ প্ৰতি জল পাংগণ আৰু বিভিন্ন দাবী এনেকুৱা প্ৰতিবাদী কাৰ্যসূচী লৈছে জনজাতি অন্যান্য যিবোৰ তেনেকুৱা দাবী আছে তেনে দাবী লৈ এতিয়া প্ৰতিবাদী কাৰ্যসূচী লৈছে যিহেতু আছাৰ নগাঁও জিলা সমিতিৰ বিষয়ভাৱে আছে তেওঁলোকৰ মতামত আজি কিহৰ প্ৰতিবাদী কাৰ্যসূচী লৈছে আজি আমি সদৌ অসম আদিবাসী ছাত্ৰ সন্থা কেন্দ্ৰীয় সমিতিৰ নিৰ্দেশ মৰ্মে আজি ৰাজ্য জুৰি এক ধৰ্ণা কাৰ্যসূচী আয়োজন কৰিছোঁ যিহেতুকে অসম চৰকাৰে আমাক শাসনত নহাৰ আগৰ পৰাই আমাক প্ৰতিশ্ৰুতি দি প্ৰবঞ্চনা কৰি আহিছে যে আদিবাসীসকলক অসমত জনজাতিকৰণ দিয়া হ'ব কিন্তু আজি পৰ্যন্ত তেওঁলোকে আমাক ঠগ প্ৰৱঞ্চনা দিয়ে পাৰ কৰি আছে সদায় কেৱল ভোটৰ ৰাজনীতি কৰি পেলাই পাৰ কৰি আহিছে কোনোদিন আমাৰ জনজাতিকৰণৰ বিষয়টোক তেওঁলোকে সমাধান নকৰিলে তেওঁলোকে কেৱল কেৱল আৰু কেৱল আমাৰ জাতিটোক ৰাজনীতি কৰি পেলাই পাৰ কৰি আহিছে গতিকে অসম চৰকাৰে অতি শীঘ্ৰে আমাক ৰাজনৈতিক ৰাজনীতি কৰা বাদ দি পেলাই আমাৰ যি জনজাতিকৰণৰ সমস্যা আছে অতি শীঘ্ৰে সমাধান কৰিব লাগে আৰু সংবিধানৰ যি সংশোধ সংশোধনী বিধেয়ক দুহেজাৰ ঊনৈছৰ অনুসৰি আমাক যি প্ৰাৱধান আছে সেই প্ৰৱধানমতে আমাক অতি শীঘ্ৰে জনজাতিকৰণ কৰিব লাগে অসমত বসবাস কৰা আদিবাসীসকলৰ আজি ভূমিপট্টাৰ আজি প্ৰয়োজন হৈছে আজি জনজাতিকৰণত যি নিজৰ পৰিচয় হেৰুৱাই দিছে সেই পৰিচয় আমাৰ প্ৰয়োজন আছে গতিকে অসম চৰকাৰৰ মুখ্যমন্ত্ৰী মহোদয়ক আমি আহ্বান জনাইছোঁ যে আপুনি আমাৰ লগত বহু ৰাজনীতি কৰিলে এতিয়া ৰাজনীতি কৰা বাদ দিয়ক আৰু আমাৰ জাতিৰ যি পৰিচয় আছে পৰিচয় ঘূৰাই দিয়াত আপোনাৰ কিন্তু ৰাজনীতি কৰিলে নহ'ব অন্যথা আমি কিন্তু আমাৰ অহা ছাব্বিছৰ যি বিধানসভা নিৰ্বাচন আছে তাত কিন্তু আমি মুখ ঠেকেচা দিবলৈ আমি প্ৰস্তুত হৈছোঁ হয় আজি সংবিধানত চাব লাগিব যে ফৰেষ্ট ৰাইট এক্ট টু থাউজেণ্ড ছিক্সৰ মতে আমাৰ জংঘলত বসবাস কৰা যিসকল আদিবাসী লোক আছে তেওঁলোকক মাটিৰ পত্টা দিব লাগে কিন্তু আমি চালোঁ বসুন্ধৰাত যিখিনি আবেদন কৰিছিলে বসুন্ধৰাত বহুখিনি মানুহে আমাৰ কিন্তু মাটিৰ পত্না নাপালে বসুন্ধৰাত বহুত বহুখিনি বঞ্চিত হৈ গ'ল আৰু আজিৰ তাৰিখতো আমাৰ ভূমি সুৰক্ষা নহয় সুৰক্ষিত কৰিব পৰা নাই অসম চৰকাৰে গতিকে সেই ক্ষেত্ৰত চৰকাৰ বিফল হৈছে আজি আমাৰ মাটি বাৰী সকলো এটা এটাকৈ আমাৰ হেৰুৱাই গৈ আছে গতিকে চৰকাৰক আমি আহ্বান জনাওঁ যে এইখিনি বস্তু কিন্তু আপোনাৰ অতি শীঘ্ৰে কৰিব লাগিব আৰু লগতে যি আছে আমাৰ আদিবাসী একৰ্ড হৈ গ'ল আদিবাসী একৰ্ডত স্পষ্টভাৱে ভাৱে লিখা আছে যে আমাৰ জনজাতিকৰণ কৰিব লাগে আজি আদিবাসী একৰ্ড কৰা আজি প্ৰায় বছৰ হৈ গ'ল কিন্তু আজিলৈকে আমাৰ জনজাতিকৰণ নহ'ল গতিকে চৰকাৰক আমি আহ্বান জনাইছোঁ আজি আপোনালোকৰ জৰিয়তে অতি শীঘ্ৰে আমাক জনজাতিকৰণ কৰিব লাগে আমাৰ ভূমিপট্টা প্ৰদান কৰিব লাগে আৰু অট'নমাছ আৰু টেৰিটৰিয়েল কাউঞ্চিলত যি নতুন বিধেয়ক আনি আছে তাত আমাৰ ভোটাধিকাৰলৈকে কাঢ়ি লোৱাৰ ব্যৱস্থা কৰি আছে গতিকে এইখিনি ৰাজনীতি কৰা বাদ দিয়ক আৰু আমাক অতি শীঘ্ৰে আমাক জনজাতিকৰণ প্ৰদান কৰক আৰু আমাৰ ভূমি পট্টা প্ৰদান কৰক নিশ্চয়কৈ এনেদৰে দেখা গৈছে আদিবাসী ছাত্ৰ সন্থাৰ প্ৰতিবাদৰে উত্তাল হৈছে কলিয়াবৰ মহকুমা মহকুমা আধিপতি কাৰ্যালয় প্ৰাংগণ আৰু তেওঁলোকৰ বিভিন্ন দাবীলৈ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে তেওঁলোকে জনজাতিকৰণৰ লগতে যি বসুন্ধৰা আচ অধীনত তেওঁলোকক মাটি পট্টা দিবলৈ অন্যান্য কিছুমান তেওঁলোকৰ দাবী আছে দাবীসমূহ তেওঁলোকে স্মাৰ্ট পত্ৰত লিখি আনিছে আৰু স্মাৰ্ট পত্ৰত তেওঁলোকে মহকুমা তেওঁলোকে প্ৰদান কৰিব আৰু সেই তেওঁলোকে দাবী সম্বলিত যিখন স্মাৰক পত্ৰ আছে স্মাৰক পত্ৰ তেওঁলোকে মহিপতিক কাৰ্যালয়ত প্ৰদান কৰিব ত্রিপুরার ধর্মনগর ছাত্রীক নির্মম হত্যা ছাত্রীক হত্যা কৰি আত্মহত্যা হত্যাকারী যুৱকৰ দশম শ্রেণীর ছাত্রীক নির্মমভাবে হত্যা কৰে এজন যুৱকে কার্তিক নাথ নামের যুবকজনে সংঘটিত কৰে এই হিংসাত্মক ঘটনা টিউশনাল তানিয়া বৰুৱা নামৰ ছাত্রীগীক দিন দুপৰতে চুকা ওসরে ডিঙি কাটি নির্মমভাবে হত্যা কৰে করে ছাত্রীগ্রীগ প্ৰহাৰ কৰি নিজেও ডিঙি কাটি আত্মহত্যার চেষ্টা কৰে যুৱকজনে সংকটজনক অবস্থা ধর্মনগর জিলা চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছিল যদিও চিকিৎসকে মৃত ঘোষণা কৰে যুবকজন ঘটনা কেন্দ্র করে অঞ্চলজুড়ি তীব্র

ডিব্ৰুগড়ৰ ৰাজপথত গণবিক্ষোভ প্ৰতিবাদৰ বাবে ওলাই আহিল বত্ৰিছটাকৈ জাতীয় জনগোষ্ঠীয় সংগঠন মূলতঃ খিলঞ্জীয়াৰ ভূমিৰ অধিকাৰৰ তথা অনা অসমীয়া খিলঞ্জীয়াৰ মাটি ক্ৰয় ব্যৱসায় হস্তগত কৰাৰ বিৰোধিতাৰে সাব্যস্ত কৰে প্ৰতিবাদ ইয়াৰ উপৰিও বহিৰাগতৰ হাতত থলগিৰি নাৰীৰ ওপৰত নিৰ্যাতন ধৰ্ষণ বন্ধ কৰা ন গঞা মিয়াৰ দ্বাৰা উজনিলৈ মাছ বিক্ৰী বন্ধ কৰাৰ প্ৰসংগটো সৰব ডিব্ৰুগড়ত বত্ৰিছটাকৈ জাতীয় জনগোষ্ঠীয় সংগঠন আগবঢ়াম জেছিম আহমেদৰ প্ৰতিবেদন বৰ্তমান সময়ত খিলঞ্জীয়া জনসাধাৰণৰ ওপৰত যি বিভিন্ন চক্ৰৰ আচলতে প্ৰভাৱ বিস্তাৰ কৰিবলৈ সক্ষম হৈছে আৰু চৰকাৰী বিভিন্ন সিদ্ধান্তৰ বিৰুদ্ধে এই সকলো লোক নিৰ্মাই আহিছে আমাৰ লগত আচলতে জাতীয় সংগঠনৰ বিভিন্ন নেতৃত্ব আছে আমি কথা পাতিবলৈ চেষ্টা কৰিম খিলঞ্জীয়াৰ স্বাৰ্থ সুৰক্ষাৰ ক্ষেত্ৰত এইদৰে ওলাই আহিব লগা হৈছে কি ক'ব আমাৰ স্পষ্ট কথা আমাৰ জাতি মাটি আৰু ভেটি সম্পূৰ্ণ সুৰক্ষিত হ'ব লাগিব আমাৰ অসমীয়াৰ কৃষ্টি সংস্কৃতি সকলো সুৰক্ষিত হ'ব লাগিব আমাৰ অসমৰ অসমীয়া বাই ভনীসকল সম্পূৰ্ণ সুৰক্ষিত হ'ব লাগিব এই চৰকাৰখনে যি যি বৰমুৰাৰ যি যি আমাৰ অসমীয়াৰ ওপৰত যি যি অত্যাচাৰ চলাইছে এই চৰকাৰখনে সেই সম্পূৰ্ণ বন্ধ হ'ব লাগিব আমাৰ অসমীয়া যুৱক যুৱতীসকলে বাই ভনীসকলে সুৰক্ষিত হ'ব লাগিব আৰু লগতে আমাৰ যিসকল বনীয়া গোষ্ঠীয়ে আমাৰ মাটিৰ আমাৰ অসমীয়া মাটি বাটি আমাৰ যিখিনি ওপৰত দখল কৰিবলৈ আহিছে সেইখিনি সংৰক্ষণ কৰিব আহিছে কিনি লৈ আমাৰ ইয়াত অসমত অসমীয়া ৰাজত্ব চলাব আহিছে সেই ৰাজত্ব অতি সোনকালে বন্ধ কৰিবলৈ আমি সকীয়াই দিছোঁ আৰু অনাগত দিনত আমাৰ আমাৰ এই যদিহে তেওঁলোকে এই কৰ্মখিনিৰ পৰা বিৰতিত থাকে নাথাকে তেতিয়াহ'লে আমি আমাৰ অসমীয়া জাতীয় জাতীয় জনগোষ্ঠীয় ঐক্য মঞ্চৰ তেওঁলোকৰ বিভিন্ন ধৰণৰ কাৰ্যসূচীৰে বিভিন্ন ব্যৱস্থা ল'বলৈ আমি আমাৰ খিলঞ্জীয়া ভূমিপত্ৰৰ স্বাৰ্থত এখন নতুন ভূমি আছে য'ত অবৈধাসকলে শাৰ হাজাৰ মাটি চিনি গৈছে য'ত তেখেতসকলে সেই মাটিসমূহে আমাক জন ভূমিপত্ৰৰ স্বাৰ্থত এখন নতুন ভূমি আই য'ত আমাৰ প্ৰতিজন ৰাইজক সুৰক্ষিত স্বাৰ্থত হ'ব লাগিব আমি ডিব্ৰুগড় ৰাজপথত দেখা গৈছে এই জাতীয় জনগোষ্ঠীয় সংগঠন খুবত ফাটি পৰিছে ব্যাপক প্ৰতিবাদ হৈছে ডিব্ৰুগড়ত শিৱসাগৰৰ পাছতেই ডিব্ৰুগড়ত এইদৰে উজনিৰ আনখন প্ৰধান চহৰ ডিব্ৰুগড়ত এই প্ৰতিবাদৰ জুই বৰ্তমান উদ্দীড়ন হৈছে আপৰ নেতা আমানত উল্লাহ খানক ই ডিৰ গ্ৰেপ্তাৰ ছয় ঘণ্টা ধৰি জেৰা চলোৱাৰ অন্তত কেন্দ্ৰীয় বিধি বলবৎকাৰী সংস্থাটোৱে আপৰ নেতাগৰাকীক গ্ৰেপ্তাৰ কৰিছে পুৱাই দিল্লীৰ উখলাত থকা আমান্লাহ খানৰ বাসগৃহত ইডি সোমাই তালাচী আৰম্ভ কৰিছিল বিবি বলৎকাৰী সংস্থায়ো আমানতুল্লা খানক ধন জালিয়াতিৰ গোচৰত গ্ৰেপ্তাৰ কৰিছে আমানত উল্লাৰ বিৰুদ্ধে দুটাকৈ গোচৰ ৰুজু হৈ আছে ৱাক্ক বৰ্ডৰ অনিয়ম সন্দৰ্ভত চি বি আই গোচৰৰ লগতে আয়ৰ বিপৰীতে দিল্লীৰ দুৰ্নীতি বিৰোধী শাখাই সামঞ্জস্যহীন সম্পত্তিৰ আন এটা গোচৰ ৰুজু কৰিছে ৱাকব বৰ্ডৰ ধনৰ অনিয়ম গোচৰতে জীৱন যাপন আৰু এতিয়াৰে পৰা অস্ত্ৰোপচাৰৰ জৰিয়তে এগৰাকী যুৱতী হিচাপে জীৱন নিৰ্বাহ কৰা কঠোৰ সিদ্ধান্ত এজন যুৱকৰ শুনিবলৈ আচ হোৱা যেন লাগিলেও উৰিষ্যাৰ ভদ্ৰক জিলাৰ অজয় বাৰিক হৈ পৰিছে এতিয়া ৰিংকি অজয় বারিক হৈ পৰিল রিঙ্কি জীৱনৰ বিশটা বৰ্ষ লৰা বাকি কাল হিচাপে পাৰ কৰিব অজয় শুনিবলৈ শুনবলে আসুহা যেন পালেও এই ললে ল বছৰীয়া অজয়ে আৰু এই সিদ্ধান্তৰ পিছতে অজয় হৈ পৰিল রিঙ্কি ঘটনা উৰিষ্যাৰ ভদ্ৰক জিলাৰ অজয় বাৰী হিচাপেই শিক্ষা সান কৰি কলকাতাৰ এটা ব্যক্তিগত প্ৰতিষ্ঠানত কৰ্মৰত আছিল ৰিংকি পঢ়া শুনা কৰ্মৰত অৱস্থাত নিজকে পুৰুষ হিচাপে চিনাকি দিয়া অজয়ে লাহে লাহে অনুভৱ কৰিলে শাৰীৰিক মানসিক দুয়ো ক্ষেত্ৰতে তেওঁ মহিলা মনত ভয় শংকা আছিল যদিও সাহস কৰি পৰিয়ালৰ লোকক সকলো বিৱৰী জনালে পুত্ৰৰ কথাত আচৰিত হৈ পৰিল পিতৃ মাতৃ তথাপিও পুত্ৰৰ মনৰ ব্যথাৰ কথা ভাবি পৰিয়ালৰ লোক চিকিৎসকৰ কাষ চাপিলে সমাজৰ বিৰোধিতাৰ কথা নাভাবি দিল্লীৰ এখন ব্যক্তিগত খণ্ডৰ চিকিৎসালয়ত ভৰ্তি কৰিলে অজয়ক অজয় কোৱা কথাৰ সত্যতা প্ৰমাণ হল তাৰ পিছতেই অস্ত্ৰোপচাৰ কৰা হল অজয়ৰ ইয়াৰ পিছতে অজয় হৈ পৰিল ৰিংকি ৰিংকীয়ে ক'লে সকলোৱে মোক ছোৱালী হিচাপে আদৰি লৈছে কোনেও কৰা নাছিল তাচ্ছিল্য এতিয়াৰ পৰা মই ৰিংকি নেশ্যনেল ডেস্ক ৰিপৰ্ট নিউজ এইটিন অসম নৰ্থ ইষ্ট কৃত্ৰিম বানৰ লগতে বিধ্বস্ত পথে জ্বলা কলা খুৱাইছে মহানগৰীৰ লোকক কৃত্ৰিম বানৰ সমান্তৰালকৈ মহানগৰীৰ ভিন্ন বাট পথত দেখা গৈছে ডাঙৰ ডাঙৰ গাঁত পথৰ মাজত থকা গাঁতে বাহন চালকক যথেষ্ট অসুবিধাত পেলাইছে মুখ্যমন্ত্ৰীয়ে পূজাৰ আগত মহানগৰীৰ পথ মেৰামতি কৰা হ'ব বুলি কৈছে যদিও পূজালৈ কিন্তু এতিয়া এমাহে বাকী আছে এইচোৱা সময় সাধাৰণ লোক যাতায়তৰ ক্ষেত্ৰত ভীষণ অসুবিধাত পৰিছে তিনিচুকীয়াৰ পানী তোলাত সাতত্ৰিশ নং ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ মটক যুৱ ছাত্ৰ সন্মিলনৰ জৰাজীৰ্ণ সাতত্ৰিশ নং ৰাষ্ট্ৰীয় ঘাইপথ মেৰামতিৰ দাবীত সংগঠনটোৰ পানী তোলা আঞ্চলিক সমিতিয়ে প্ৰতিবাদ সাব্যস্ত কৰে পথ অৱৰোধ কৰি উতাল প্ৰতিবাদ সাব্যস্ত কৰাৰ পাছত ৰাজ্যৰ মুখ্যমন্ত্ৰীলৈ এখন স্মাৰক পত্ৰ প্ৰেৰণ কৰি শীঘ্ৰে পানী তোলাৰ সাতত্ৰিশ নং ৰাষ্ট্ৰীয় ঘাইপথটো মেৰামতি কৰাৰ দাবী জনায় উপাসনাৰ প্ৰতিবেদন আগবঢ়াম এই মুহূৰ্তত মই উপস্থিত আছোঁ তিনিচুকীয়াৰ পানীতলাত তিনিচুকীয়াৰ পানীতলাত ইতিমধ্যে দেখা পোৱা গৈছে সদৌ অসম মটক যুৱ ছাত্ৰ সন্মিলনৰ ফালৰ পৰা ইতিমধ্যে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু যিহেতু সকলোৱে ওলাই আহিছে কিয়নো কেইবাদিনো পথ দুৰ্ঘটনা ইয়াত সংঘটিত হৈছে ৰাইজৰ যিহেতু বিপুল দাবী আছিলে যে অতি সোনকালে আচলতে এই পথছোৱে মেৰামতি কৰিব লাগে যিহেতু মহিলাসকল আছে তেওঁলোকৰ পৰাই কিছু কথা জানিব যত্ন কৰিম বাইদেউ আপোনাৰ ওচৰলৈ আহিছোঁ কেইবাটাও পথ দুৰ্ঘটনা ইয়াত ৰাষ্ট্ৰীয় ঘাইপথ যদি পথ নহয় পুখুৰী বুলি কব লাগিব কঠোৰ ওপৰত কি কব হয় আজি আমি মটৰ কাক্য জাগিছোঁ আমাৰ এইটো ৰাষ্ট্ৰীয় সাতৰ্থিস্ন ঘাইপথ আমাৰ বিশেষকৈ মানে ডিব্ৰুগড় মেডিকেল কলেজখন আমাৰ এইফালেদি অহা যোৱা কৰিবলগীয়া হয় আমাৰ বিশেষ মানে এম্বুলেঞ্চৰ ক্ষেত্ৰত আমাৰ বহুত যান জঁটৰ হৈছে এদিন নহয় আমি ভাবি আছোঁ আজি ভাল হ'ব কালি ভাল হ'ব এনেকৈ কৰি কৰি আমাৰ আজি মাহ মাহ দিন পাৰ হৈ গৈছে কিন্তু আমাৰ মিনিষ্টাৰ এম এল এবিলাক ডাঙৰ মানুহবিলাক যেতিয়া এইফালে অহা যোৱা কৰিবলৈ হয় খন্তেক মানে ইটাবালি দি দুদিনমানৰ কাৰণে মেৰামতি কৰি দিয়ে তাৰপাছত আকৌ আগৰ দৰে পৰিস্থিতি হয় কিন্তু আমাৰ সকলো অসম্ভৱ অসুবিধা হৈছে সেই গতিকে আজি আমি আমাৰ মহিলা পৰিষদ মটক যুৱ ছাত্ৰ সন্মিলনকে আদি কৰি আমি মটক্য আজি এই ৰাস্তাত আমি ইয়াৰ পৰা আমি বৰকাপন বিভাগে জনাব বিচাৰিছোঁ যাতে অতি সোনকালে আমাৰ এই ৰাস্তাটো মেৰামতিৰ ব্যৱস্থা কৰে আৰু সদস্য আছে যিহেতু মটক যুৱ ছাত্ৰ সন্মিলনৰ পৰিবহন বিভাগে মীন পানলৰ লগত জড়িত হৈ এই সাতত্ৰিশ নম্বৰ ৰাষ্ট্ৰীয় মাছৰ পোনা মেলাৰ ব্যৱস্থা গ্ৰহণ কৰিবৰ বাবে আমি আহ্বান জনাইছো আৰু তেওঁলোকে তেনে পৰিৱেশেই সৃষ্টি কৰিছে সাতত্ৰিশ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ এটা মূল পদ্ধ যদি এনেধৰণৰ গাঁতত পুখুৰী অৰ্দি গাঁতৰ সৃষ্টি হয় তেনেধৰণে মীন বিভাগে ইয়াত মাছ মেলাৰ ব্যৱস্থা কৰাৰ বাহিৰে একো বিকল্প নাই বুলি আমি আহ্বান জনাইছোঁ আমি এটাই কথা দাবী জনাইছো অতি শীঘ্ৰে সাতত্ৰিশ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ মেৰামতিৰ ব্যৱস্থা কৰক অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি প্ৰত্যাহ্বান জনাইছো যে আপুনি যেনেধৰণে চৰকাৰৰ

অসমীয়াৰ ওপৰত আক্ৰমণ কৰি ধেমাজিৰ চিলাপথাৰত গ্ৰেপ্তাৰ হল বহিৰাগত ব্যৱসায় চিলাপথাৰত মাৰোৱাৰী ব্যৱসায়ীয়ে প্ৰহাৰ কৰিছিল প্ৰতিষ্ঠানখনত কৰ্মৰত অসমীয়া যুৱকক স্বস্তিক এণ্টাৰপ্ৰাইজ নামৰ প্ৰতিষ্ঠানখনত চালক হিচাপে কৰ্মৰত সোণোৱাল উপাধিৰ যুৱকজনক সামান্য কথাতে মাৰপিট কৰাৰ লগতে কাণত ধৰি আঁঠু কঢ়াই শাস্তি প্ৰদান কৰিছিল ইয়াৰ পিছতে বহিৰাগত মাৰোৱাৰী ব্যৱসায়ীৰ এনে কাণ্ডত ক্ষোভিত হৈ পৰিছে দল সংগঠন অসমীয়াক আক্ৰমণৰ বিৰোধিতাৰে ৰাজপথত টায়াৰ জ্বলাই প্ৰতিবাদ সাব্যস্ত কৰিছিল দল সংগঠনে ভুক্তভোগী যুৱকজনৰ এজাহাৰ ভিত্তিত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে বহিৰাগত ব্যৱসায় অসমীয়াক আক্ৰমণ বহিৰাগতত পুনৰ এবাৰ এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হৈছে কিন্তু এই ঘটনা সংঘটিত হোৱাৰ পিছতে এতিয়া উচিত শাস্তিৰ দাবী জনাইছে আৰু সমান্তৰালভাৱে টায়াৰ জ্বলাই প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে টায়াৰ জ্বলাই এয়া প্ৰতিবাদ সাব্যস্ত কৰিছে বহিৰাগত ব্যৱসায়ীৰ শাস্তিৰ দাবীত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে সামান্য কথাতে তেওঁৰ তাত থকা এজন চালকক মাৰপিট কৰাৰ অভিযোগ উত্থাপিত হৈছে সোণোৱাল উপাধিধাৰী সেইগৰাকী চালকক মাৰপিট কৰাৰ কথা বা যুৱকক প্ৰহাৰ কৰাৰ অভিযোগ উত্থাপিত হৈছে ভুক্তভোগী যুৱকগৰাকীয়ে এজাহাৰ দিয়ে এজাহাৰৰ পিছতে মানে টায়াৰ এটা বুদলা বুদলি হওতে মোক মানে এনেকা ব্যৱহাৰ হৈছে কালি গোটেই দিন বহাইছে এজনে মাৰিছে আৰু এজনে মোক আঁঠু খাই থৈ দিছিলে মানে কালি এনেকুৱা কৰিলে তাৰপিছত মোক মানজনী আহি কিনে মোক এগ্ৰিমেণ্ট কৰি কিনে আপোনালোক আছে নহলে বাহিৰতো ওলাব দিয়া নাই ভাত খাবলৈ যাব দিয়া নাই পানী খাবলৈ যাব দিয়া নাই নানান ধৰণৰ পইচা কালিৰ ভিতৰত বোলে এনেকে চৌবিশ হাজাৰ নিদিলে জেলত ভৰাই দিম বুলি কৈ আছে মালিকসকলে ঘিমানী গ্ৰুপটোৱে তেখেতসকলে তাৰ পৰা কাঢ়ি পিনে আদায় কৰি থৈছে আৰু যিহেতু ডেৰ দুঘণ্টা সময় তেখেতে আঁতকাই থৈছে যিটো সময়ত উজনি অসমত অনা অসমীয়া অসমীয়াক লৈ পিনে এটা হুলস্থূৰ পৰিৱেশ সৃষ্টি হৈছে আমি গৌৰৱে আচলতে ভাবি আছিলোঁ আমি শান্তিৰ জেগাত আমি শান্তিৰ ঠাইত সকলোৱে সমন্বয়ে আচলতে প্ৰতীকী হিচাপে চিলাপথাৰত আমি বসবাস কৰিব বুলি আছোঁ বুলি ভাবিছিলোঁ কিন্তু তেখেতসকলে দল সংগঠন তথা উজনি অসমক ভুহা আংগুঠা দেখুৱাই পুনৰ এটা প্ৰমাণ কৰি দিব বিচাৰিছে যে চিলাপথাৰত আমাৰ দপদপনিয়ে চলিব আৰু চিলাপথাৰত অসমীয়া কোনো গোষ্ঠীয়ে আচলতে ইয়াত আচলতে আমি চলাব নোৱাৰিব তেখেতে